ইয়াক মানে কি ইয়াক মই বৰ ভাল পাওঁ, ইয়াক মই সেই জোনাকী জোন বুলি কৈছে যে কথাটো সেইটোৱে। তাক মই তেতিয়া প্ৰথম লগ পাইছিলোঁ, ইমান ভাল এক্টৰ। আৰু তাৰমানে কি ইহঁতে মানে চিৰিয়েল কৰি কৰি শেষ হৈ গৈছে, তাৰপৰা উদ্ধাৰ হ'ব লাগে ন। অকল গোটেই জীৱন যদি চিৰিয়েলেই কৰি থাকে নহ'ব নহয়, চিনেমা কৰিব লাগিব, বেলেগ কাম কৰিব লাগিব, নাটক কৰিব লাগিব, কিবা কৰিব লাগিব। চ' ইটছ এ হিউজ প্লেটফৰ্ম, মস্ত প্লেটফৰ্ম, প্ৰকাণ্ড এখন প্লেটফৰ্ম। চ' সেইকাৰণে তাক মই উদ্ধাৰ কৰি লৈ বিচাৰিছোঁ, সেইকাৰণে তাক গোটেই চব ঘূৰাই দিব বিচাৰিছোঁ। গোটেই মতা মানুহৰ মতা মানুহৰ কাঞ্চনজংঘাত মই টকলা আছিলোঁ, নেক্সট চিনেমাত সি টকলা হ'ব, মোৰ চুলি থাকিব। মতা মানুহৰ চবতকৈ নাকটো ইম্পৰ্টেণ্ট, সেইকাৰণে আণ্ডাৰলাইন থাকে এটা। এইবাৰ সহায় দিব দাদাই, তথাপি আমাৰ ভাল লাগিছে দাদাৰ লগত। সেইডাল মই উৰুৱাই দিম যে, সেইটোৱে কৈছ। কিন্তু আমাৰ কাৰণে সঁচাকৈ ভাল লাগিছে যে দাদাৰ চিনেমাখনত যে আমাক ভাবিছে, এতিয়া আমি কিমান ভালকৈ কৰিব পাৰোঁ সেইটোহে কথা, হয়নে বাৰু? আপোনালোকৰ ভাল লাগিছেনে? বহুত ভাল লাগিছে, হয়নে? মই থকাৰ কাৰণে ভাল লাগিছেনে? দৌৰি দৌৰি চাম, অভাদম ক তই কবা সোমালি বে, তই নাছিলিয়ে কাষ্টত। দাদা বহুত এনেই বদমাছি, সি কৈছে মই সোমামে, মই চিনেমাখন থাকিম, তেনেকৈ চিনেমা শুনিবৰ মই কৰিমে। মই লাগিলে কেমেৰাৰ আগতে দৌৰি দিম, কেমেৰা ৰোল হোৱাৰ পিছত মই এনেই দৌৰি দিম, এটা সময়তো ৰাখিব ন। মই দাদাই আমাৰ অসমীয়া গান গালে, ইংলিছ গালে, মই এটা গাওঁ, গাওঁনে? মই এটা মই দাদা পাৰ্মিশ্যন লৈ, দাদাই কৈছে গাচোন, তই সহযোগ কৰিব। ও লীলি ও লীলা ওইছ মিছ মিছিল নেকি আম্মা, ওই গেলু লীলেলা স্কেৰো ফিল গেলে বি হাম্মা, ও লীলি। বুজি পাইছেনে নাই পোৱা? মই বুজি পোৱা নাই, আপোনালোকে ক'ৰ পৰা বুজি পাব? মই কিন্তু বুজি পাইছোঁ অকণ অকণ। ও লীলি ও লীলা, এবাৰ লীলিক মাতিছে, এবাৰ লীলাক মাতিছে। লীলি লীলা দুটা কেৰেক্টাৰ আছে, মাতিছে লাষ্টত কৈছে শুই গ'ল না, মানে কি লীলি আৰু লীলা দুইটা শুই গ'ল। মই জুবিনদাক মই এনেই এবাৰ মই ভাবিছোঁ, এই জুবিনদা তুমি আমাৰে, এই অথনি নিচিনা কাচ্ছা পৰি দিয়ে এনেই আমাৰ। দেখো কিমান আচ্ছা গায় আৰু হাজপুৰি মাৰ দিয়া, থেংক ইউ জুবিনা। তুমি আমাৰে জুবিনা, তুমি আমাৰে, ও লুকাই আছা দেখা নেদা, লুকাই আছা দেখা নেদা, ওই খাৰ ঘুলিৰ ভিতৰে কৈছেনে? এই মানে স্কেণ্ডৰ জুবিনা শুনালৈ খোজোঁ গোটেই মানে। মই এটা গান লিখি থৈছোঁ, এইটো দাদাক কোৱা নাই, আজি মানে দাদাই গাবলৈ মোৰ সপোন আছে, নিজেতো গাব নহ'ল। মোৰ গান এটা মই থাকি লিখি থৈছোঁ যে দাদাই গাই দিয়ে, দেই মই গাই দিওঁ নে চেষ্টা। মই এটা দাদাই গাব মানে, মই দাদাক দিয়া নাই, যদি গাই দিয়ে মই উদ্ধাৰ হ'ম। ওই বাটে ঘাটে সতটো মই না ঘূৰিছে, ওই তোমাৰ পিছত বহুত ল'ৰা অ মই না লাগিছে, ও সতী কাপোৰ ভিলে নে তনাতে মই নাহাত নিব, ও তনাহ জোৰা লাগিব, তোমাক লৈ মোৰ লাগিব, তোমাক লৈ মোৰ লাগিব যে মই না ঘূৰিছে, তোমাৰ পিছত বহুত ল'ৰা অ মই না লাগিছে, সতী কাপোৰ ভিলে নে তনাতে মই নাহাত নিব, তনাহ জোৰা লাগিব, তোমাক লৈ মোৰ লাগিব, তোমাক লৈ মোৰ
আমি বাবা এজনক চোৱালো বোলে আমাৰ অনুষ্ঠানত হাঁহে হাঁহে কিন্তু মানুহে ভালকৈ চাপৰি নবজায় কিয় বাৰু বাবাজনে ক'লে ঠাণ্ডা দিনত দৰ্শকে এনেকুৱা কৰেনে গৰম দিনত মই বোলো দুইটা ছিজন কৈছে গৰম দিনত যদি কৰে সেইটো নধৰিবৰ কাৰণ এখন হাত ব্যস্ত থাকে বিচনী মাৰি থাকে আৰু ঠাণ্ডা দিনত মানুহবোৰেতো এনেকৈয়ে বহে মই বোলো আমি কি কৰিম এতিয়া কৈছে আপোনালোকে অনুষ্ঠান ভালকৈ কৰি যাব যিসকল দৰ্শকে অনুষ্ঠান ভাল পায় হাত চাপৰি নবজায় সেইসকলে অহা জনমত এনেকৈ হাত চাপৰি বজাব লাগিব কেতিয়াবা যদি দুটা মহে একেলগে কামোৰে ভৰি তলত তেতিয়া ঘপকে মহ দুটা মাৰি নেপেলাব কাৰণ মহ দুটা বিয়া হৈ আপোনাৰ আশীৰ্বাদ ল'বলৈতো আহিব পাৰে হয়নে আৰু আপোনালোক সকলো ব্যস্ত মানুহ বিভিন্ন কৰ্মত ব্যস্ত মানুহ আপোনালোকৰ স্বাস্থ্যৰ যতন ল'ব গান শুনিব হাঁহিব খুলি আৰু এটা কথা মনত ৰাখিব বেছিকৈ আহাৰ গ্ৰহণ নকৰিব আৰু লঘোণেও নাথাকিব স্বাস্থ্য ক্ষতি হয় যদি বেছি ভোক লাগে খুব ব্যস্ত চুইংগাম এটা হ'লেও চুবাই থাকিব এটলিষ্ট পেটে ভাবিব যে ওপৰ ফেটো কি চুবাই আছে তললৈ নাহেহে নাহে দেখোন আপোনালোকে হাত দাঙিব লাগিব এইটো আমি যাওঁ হ'ল আকৌ গান গাব দাদাই আপোনালোকে জুবিন দাক কোনে কোনে ভাল পায় হাত দাঙক দাঙি দিলে হয়নে যেতিয়া গম পালে যিটো স্পীডত দাঙিছিল তাতকৈ বেছি স্পীডত নমাইছে মইটো চেক কৰি চাওঁ জুবিন দাক কোনে কোনে জুবিন দাক এইকেইটা কোনে কোনে ভাল পায় হাত দাঙক ইমান বহুত ভাল লাগিছে মোক চাওঁ মোক কোনে কোনে ভাল পায় ভৰি দাঙক খালি মোৰ শ্ৰীমান যদি মই যে কাজ কৰিম মোহন হ'ব নোৱাৰা কিন্তু আপুনি যি হ'বলৈ এতিয়া তাকে হওক দাদা তাৰ চুলি তুলি খুৰে তাক বেলেগ কৰিব ল'ম ন আমি দুটা বহি ল'ম আমি যেতিয়া বহি তাত বচোন বৰ এই ৰেজৰ আছে নাই ৰেজৰ আছে নাই ইয়াক বহি আমি বহি তই মই বহি ল'ম বুজিছ নাই কথা পাতি ল'ম এফালৰ পৰা মই ঘূৰাম মানে যাব লাগিছোঁ